উখাপুৰম ফাৰ্ম মেচিনাৰীত কৃষি আৰু চাহ বাগিচাৰ প্ৰয়োজনীয় মেচিন বিক্ৰী দিহা পৰামৰ্শ আৰু মেচিনৰ মেৰামতি সেৱা উপলব্ধ হয়। মৰাণহাট উখাপুৰৰ ৰেলৱে ক্ৰছিঙৰ সমীপত ফাৰ্ম মেচিনাৰী বিপণীত কৃষি আৰু চাহ বাগিচাৰ সৈতে জড়িত ৰাইজৰ দৈনন্দিন প্ৰয়োজনীয় মেচিন বিক্ৰী কৰা হয়। লগতে প্ৰতিটো মেচিনৰ উপযুক্ত দিহা পৰামৰ্শ আৰু সকলো মেচিনৰ মেৰামতি সেৱা উপলব্ধ আছে। চাহ বাগিচাৰ সৈতে জড়িত সকলোবোৰ মেচিন ১ নম্বৰ কেঁচা চাহপাত তোলা মেচিন বেটাৰী চালিত আৰু পেট্ৰল ইঞ্জিন চালিত দুই ধৰণৰ মেচিনেই আমাৰ লগত উপলব্ধ। ২ নম্বৰ দৰৱ স্প্ৰে মেচিন মেনুৱেল স্প্ৰে বেটাৰী স্প্ৰে ইঞ্জিন চালিত স্প্ৰে আমাৰ লগত উপলব্ধ। ৩ নম্বৰ চাহ গছ কলম কটা মেচিন চাহ গছৰ সকলো ধৰণৰ কলম কৰিবলৈ উপযোগী মেচিন আৰু লাগতিয়াল সা সঁজুলি আমাৰ লগত উপলব্ধ। ৪ নম্বৰ ঘাঁহ কটা মেচিন বাৰী হাবি ঘাঁহ জংঘল চোতালৰ ডাঙৰ সৰু ঘাঁহ কাটিবলৈ উপযোগী মেচিন আৰু লাগতিয়াল সা সঁজুলি আমাৰ লগত উপলব্ধ। ৫ নম্বৰ পানী সিঁচা মেচিন খেতিপথাৰত পানী দিবলৈ আৰু পুখুৰী সিঁচিবলৈ আমাৰ লগত মেচিন উপলব্ধ। প্ৰতিষ্ঠানটোত ৰাইজৰ সুবিধাৰ্থে ফুড প্ৰচেছিং মেচিন টি গাৰ্ডেন মেচিন আৰু ফাৰ্ম মেচিনৰ কাম কৰি আহিছোঁ। চাহপাত তোলা মেচিন দৰৱ স্প্ৰে মেচিন চাহ গছ কলম কটা মেচিন গড় কটা মেচিন ঘাঁহ কটা মেচিন পানী সিঁচা মেচিন গছ কটা মেচিন গাঁত খন্দা মেচিন ধান বনা মেচিন কুঁহিয়াৰ পেৰা মেচিন হাল বোৱা সৰু ট্ৰেক্টৰ গাড়ী ধোৱা মেচিন ধান মৰণা মৰা মেচিন ধান কটা মেচিন দানা কটা মেচিন জেনেৰেটৰ আদিৰ লগতে পাৱাৰ টুলছ যেনে ড্ৰিল মেচিন ৰড কটা মেচিন ৱেল্ডিং মেচিন কাঠ কটা মেচিন টাইলছ কটা মেচিন ইত্যাদি সকলোবোৰ আমি বিক্ৰী কৰাৰ লগতে কম সময়তে মেৰামতিৰ সুবিধা ৰাইজলৈ আগবঢ়োৱা হয়। বিপণীৰ লক্ষ্য প্ৰতিজন কৃষিজীৱী ৰাইজ মেচিন ব্যৱহাৰ কৰি উপকৃত হওক। মেচিনৰ যিকোনো অসুবিধাৰ সন্মুখীন হ'লে সহায় কৰিবলৈ প্ৰতিষ্ঠানটো সদায় সাজু। যোগাযোগৰ বাবে কল কৰক 9678056025 9678556709।